হয় সকলকে মৰম জনাইছো আৰু বৰঠাকুৰ ৰাইজ একাডেমীৰ ফালৰ পৰা মই দুটামান কথা ক'ব বিচাৰিছোঁ। যিহেতু কৰোণাৰ কাৰণে আমাৰ এতিয়া স্কুল কলেজ বন্ধ আছে, ক্লাছ কৰিব পৰা নাই সময়মতে, কোনো সকলো অনলাইনৰ যোগেদি শিক্ষা লাভ কৰি আছে। বৰঠাকুৰ ৰাইজ একাডেমীৰ ফালৰ পৰাও অনলাইন শিক্ষা ব্যৱস্থা আছে, আপোনালোকে ইয়াৰ যিটো এপ আছে সেই এপৰ যোগেদি অনলাইন শিক্ষা গ্ৰহণ কৰিব পাৰিব যেতিয়ালৈকে স্কুল কলেজ নখোলে। আৰু সকলোকে অনুৰোধ জনাইছোঁ যাতে অনলাইন থাকে বৰঠাকুৰ ৰাইজ একাডেমীত আৰু নিজৰ নিজৰ শিক্ষা লাভ কৰে। আৰু কৰোণাৰ বাবে সকলোকে পুনৰ অনুৰোধ জনাইছোঁ যাতে মাস্ক পৰিধান কৰে আৰু ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি চলে, আৰু বেছি ভিৰ ভাৰ জেগাত নাযাব, অলপ আঁতৰি থাকিব, সাৱধান থাকিব, চেনিটাইজাৰ ইউজ কৰিব। আৰু সকলোকে শুভকামনা জনাইছোঁ যাতে অতি সোনকালে কৰোণাৰ পৰা আমি মুক্তি পাওঁ, তাকে কামনা কৰিছোঁ। থেংক ইউ। মেধামণি সাৰে এই কমাৰ খালত নিতে নিতে গঢ়ে সপোনক। বিভিন্ন প্ৰশাসনিক সেৱাৰ প্ৰস্তুতিৰ বাবে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ সপোনৰ প্ৰতিষ্ঠান বৰঠাকুৰ আই এছ একাডেমী।